নমস্কাৰ, নতুন ভিডিঅ'টোলৈ সকলোকে স্বাগতম জনাইছোঁ। ডিৰকজনী জগিলে আজি প্ৰায় 10 দিন হৈছে জগা। মতা 6টা আছে আৰু মাইকী 6জনী। মাইকীটোতো প্ৰায় অলৰেডি বুকিং হৈ গৈছে, মতা বুকিং হৈছেগৈ লাহে লাহে মতাকেইটাও, আৰু দুটামান খালী আছে মতা। তো আইৰণ আৰু ভিটামিন মৰা হৈ গ'ল সিহঁতৰ। নেক্সট আকৌ 14 নম্বৰ দিনাখনি আছে আইৰণ, 15 নম্বৰ দিনাখনি আকৌ ভিটামিন মাৰিম, তাৰপিছত এটা ক্লিয়াৰ হৈ যাব। পোৱালিটোৰ চেহেৰাটো ঠিকেই আছে বৰ্তমান, আৰু চব সমান চাইজৰ হয়। মাকজনী ডাঙৰ যে, পোৱালিখিনি সেইকাৰণে সমানে হয় চব। মাকজনী অলপ সৰু হ'লে মতে পোৱালিবোৰ অলপ সৰু আহে। বৰ্তমান ধুনীয়া চেহেৰা সিহঁতৰ। যদি কোনো লোকে যদি গাহৰি ফাৰ্ম খুলিম বুলি ভাবিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখি থ'ব। নেক্সট আৰু ডেলিভাৰী আহিবলৈ আহি আছে, 2জনী আছে ডিউৰক। নেক্সট হেণ্ডশ্বেয়াৰো আছে, যদি দৰকাৰ হয় তেতিয়া পিছত পাই যাব। ইয়াৰ অলৰেডি মাইকী পোৱালিবিলাক বুকিং হৈ গৈছে, মতাও বুকিং এতিয়ালৈকে বৰ্তমান 2টা হৈ আছে, বাকীকেইটা আছে আৰু। এজনীও আপোনাৰ গাভিনী হৈ আছে, এজনী এপেলত ডেট আছে ডিৰক। বাকী ৰুমত আছে আপোনাৰ পোৱালিখিনি কেনেকুৱা হৈছে কমেণ্ট কৰি জনাব, গ্ৰ'থ কেনেকুৱা আহিছে। ভৱিষ্যতে যদি ফাৰ্মৰ কাৰণে কোনোবা খুলিম বুলি ভাবে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, কৰি ৰাখি থ'ব। যেতিয়া মন যায় তেতিয়া পোৱালি পাই যাব। ঠিক আছে, আজিলৈ সামৰণি মাৰিছোঁ। থেংক ইউ।